অসমৰ সন্মানীয় ৰাজনৈতিক দলসমূহৰ নেতৃবৰ্গলৈ মুকলি চিঠি। অসমত বিজেপিৰ বিৰুদ্ধে এজন বিৰোধী প্ৰাৰ্থী দিয়ক। বিভক্ত বিৰোধী দলে বিজেপিক বিজয়ৰ পথ উলিয়াই নিদিব। বিৰোধী পক্ষই বিজেপিক পৰাভূত কৰাৰ বাবে ঐক্যবদ্ধ আৰু ফলপ্ৰসূ সিদ্ধান্ত ল'ব পৰা নাই। প্ৰয়োজন হ'লে মই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰোঁ। ৰাইজৰ দলৰ সন্মানীয় কাৰ্যকৰী সভাপতি মণ্ডলৰ জৰিয়তে প্ৰেৰণ কৰা পত্ৰ, তাৰিখ 2 মাৰ্চ 2021। অসমৰ ৰাজনৈতিক দলসমূহৰ সন্মানীয় নেতৃবৰ্গ, সহশ্ৰদ্ধ নমস্কাৰ গ্ৰহণ কৰিব। মই কাৰাগাৰৰ পৰা এই চিঠিখন আপোনালোকলৈ প্ৰেৰণ কৰিছোঁ। 2021 চনৰ অসম বিধানসভাৰ নিৰ্বাচনত সাম্প্ৰদায়িক ফেচিবাদী দল বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত সকলো বিৰোধী দলে উমৈহতীয়া প্ৰাৰ্থী থিয় কৰক আৰু বিজেপি মিত্ৰযুদ্ধৰ বিৰুদ্ধে কেৱল এজন প্ৰাৰ্থী থিয় কৰাৰ সিদ্ধান্ত লওক। এই আহ্বান জনাবলৈ এই পত্ৰখন মই আপোনালোকলৈ প্ৰেৰণ কৰিছোঁ। বিৰোধী দলসমূহৰ সাম্প্ৰতিক ৰাজনৈতিক কৌশল মুঠেও বিজেপি মিত্ৰজোঁটক পৰাভূত কৰাৰ বাবে যথোপযুক্ত নহয় বুলি মই অনুমান কৰিছোঁ আৰু ভয়ানক উদ্বিগ্নতাৰ মাজত পাৰ কৰিছোঁ। মোৰ কাৰাগাৰৰ সীমাবদ্ধ স্বাধীনতা ব্যৱহাৰ কৰি মই সকলো প্ৰকাৰে বিৰোধীৰ ঐক্যবদ্ধ প্ৰাৰ্থীৰ বাবে প্ৰচেষ্টা কৰিছিলোঁ যদিও মোৰ লগত সেয়া ফলপ্ৰসূ হোৱাগৈ নাই যেন অনুমান হৈছে। মই সকলোকে কৰজোৰে অনুৰোধ কৰিছোঁ, বিজেপি আৰু RSSক বিজয়ৰ পথ উলিয়াই নিদিব। বিৰোধী পক্ষ মানে মই কাক বুজাব খুজিছোঁ? বিৰোধী দল মানে মই কংগ্ৰেছ, CPI, CPIM, CPIML, অসম জাতীয় পৰিষদ, আঞ্চলিক গণমৰ্চা আৰু ৰাইজৰ দলক বুজাব খুজিছোঁ। সচেতনভাৱে মই এটা ৰাজনৈতিক দলক ইয়াৰ পৰা আঁতৰাই ৰাখিছোঁ, সেই দলটো হ'ল AAYDF। সাম্প্ৰদায়িক ফেচিষ্ট দল বিজেপিক বিৰোধিতা কৰিবলৈ অন্য এটা সাম্প্ৰদায়িক আৰু মৌলবাদী ধ্যান ধাৰণা দলক আমি লগত লোৱাটো কামনা নকৰোঁ। এই দলক লগত ল'লে আমি নৈতিকভাৱে, মতাদৰ্শগতভাৱে আৰু ৰাজনৈতিকভাৱে দুৰ্বল হৈ পৰিম। আমি ভাবোঁ বিজেপি আৰু AAYDF এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। অসমৰ সংখ্যালঘু ৰাইজে উপলব্ধি কৰে যে AAYDF থকালৈকে বিজেপি শক্তিশালী হৈ থাকিব। সেয়ে সংখ্যালঘু ৰাইজে AAYDFক বিদায় দিবলৈ সাজু হৈছিল। কিন্তু কংগ্ৰেছ দলে তেওঁলোকক পুনৰ জীৱন দিলে। এয়া অসমৰ সমাজ জীৱনৰ কাৰণে বেয়া খবৰ। আজি আঞ্চলিক জাতীয়তাবাদী দলসমূহে কংগ্ৰেছৰ মহামিত্ৰজোঁটৰ পৰা আঁতৰি থকাৰ মূল কাৰণেই হ'ল AAYDF থাকিলে তেওঁলোকে মহামিত্ৰজোঁটত অংশগ্ৰহণ কৰিব নোৱাৰে। মতাদৰ্শগত আৰু ৰাজনৈতিক কাৰণত এইটো সম্ভৱপৰ নহয়। AAYDFক লগত লৈ বিজেপিক উজনিত বা উত্তৰ অসমৰ পৰা বিদায় দিম বুলি ভবাটো অলিক কল্পনা মাথোন। এই মূল ৰণকৌশলগত কথা বুজি নুঠাটোৱেই সমস্যা। কিন্তু মই বিশ্বাস কৰোঁ এতিয়াও সময় শেষ হৈ যোৱা নাই। এতিয়াও ইচ্ছা কৰিলে আমি এটা পথ উলিয়াব পাৰোঁ। তেনে এটা পথ উলিয়াবলৈকে আপোনালোকৰ এই চিঠিখন লিখিলোঁ। মোক চিকিৎসালয়ত সাক্ষাৎ কৰিবলৈ আহোঁতে কংগ্ৰেছৰ প্ৰাদেশিক সভাপতি সন্মানীয় ৰিপুণ বৰাক মই সুধিছিলোঁ, AAYDFৰ লগত আপোনালোকৰ মিত্ৰতা চূড়ান্ত হ'ল নেকি? মিত্ৰতা চূড়ান্ত হোৱা বুলি উত্তৰ পোৱাত মই এয়া ঐতিহাসিক ভুল সিদ্ধান্ত বুলি কৈছিলোঁ আৰু তাৰ পিছতো এটা পথ উলিয়াবলৈ আহ্বান জনাইছিলোঁ। মই শ্ৰীযুত গৌৰৱ গগৈ, শ্ৰীযুত প্ৰদ্যুৎ বৰদলৈ, শ্ৰীযুত অজিত কুমাৰ ভূঞা আটাইকে বিজেপিক পৰাভূত কৰাৰ বাবে এটা কাৰ্যকৰী পথ খুলিবলৈ অনুৰোধ জনাইছিলোঁ। কথাবোৰ হয়ভৰ দিয়ে, নীতিগতভাৱে একমত প্ৰকাশ কৰে, কিন্তু কোনো ফলাফল নাহে। অসম জাতীয় পৰিষদৰ লগত মিত্ৰতা কৰোঁতো আমি স্পষ্টভাৱে তেওঁলোকক সুধিছিলোঁ, বিজেপিক পৰাভূত কৰাৰ ক্ষেত্ৰত তেওঁলোক একমত নে? তেওঁলোক একমত বুলি কোৱাতহে আমি মিত্ৰতাত আবদ্ধ হৈছোঁ। কিন্তু এতিয়া লক্ষ্য কৰিছোঁ বিৰোধী পক্ষই বিজেপিক পৰাভূত কৰাৰ ক্ষেত্ৰত ঐক্যবদ্ধৰ ফলপ্ৰসূ সিদ্ধান্ত ল'ব পৰা নাই। মই অসম জাতীয় পৰিষদ, কংগ্ৰেছ, CPI, CPIM, CPIML, ৰাইজৰ দল, আঞ্চলিক গণমৰ্চা সকলোকে পুনৰ অনুৰোধ জনাইছোঁ, বিজেপিক পৰাভূত কৰাৰ ক্ষেত্ৰত সঠিক ৰণকৌশল গ্ৰহণ কৰক। ৰাইজ দলৰ সভাপতি হিচাপে মই কওঁ, আমি সৰ্বোচ্চ ত্যাগৰ বাবে সাজু। প্ৰয়োজন হ'লে মই ব্যক্তিগতভাৱে নিৰ্বাচনত অৱতীৰ্ণ নহ'বলৈ প্ৰস্তুত। আশা কৰোঁ সকলোৱে সুবিবেচনাত উপনীত হ'ব আৰু জৰুৰী কাৰ্যব্যৱস্থা গ্ৰহণ কৰি বিজেপিক পৰাভূত কৰাৰ ৰণকৌশল যুগুত কৰিব। ধন্যবাদেৰে জয় আই অসম, ধন্যবাদেৰে অখিল গগৈ। স্থান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়, তাৰিখ 2 মাৰ্চ 2021।